হাই ফ্ৰেণ্ডছ, নমস্কাৰ। মোৰ চেনেললৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ। আহকচোন চাওঁ আজি চিম্পুল কুৰ্তি এটা কেনেকৈ কাটিব পাৰি সহজতে। প্ৰথমতে ষ্ট্ৰেট লাইন 1/2 ইঞ্চ শ্বল্ডাৰ ডাউন কৰি তাৰপিছত শ্বল্ডাৰ ডিভাইডেড বাই 2 মানে দুভাগ কৰি এভাগ লৈ এতিয়া চেষ্ট চাইজ ডিভাইডেড বাই 4 প্লাছ 1/2 ইঞ্চ কৰি ইয়াত এটা মাৰ্ক কৰিলোঁ আৰু তাৰ পৰা 0.75 মানে 1 ইঞ্চিলৈ 2 পইণ্ট কমকৈ এনেকৈ মাইনাছ কৰি এতিয়া এই শ্বল্ডাৰ পইণ্টৰ পৰা সেইখিনি জুখি লৈ যিমানখিনি হৈছে মানে 2 ইঞ্চ হৈছে মোৰ, সেইখিনি ওপৰলৈ দি পেলাই মই আৰ্ম হোল যিমান আছিলে দুভাগ কৰি আধা লৈ ল'লোঁ। আৰু এতিয়া ইয়াৰ ওপৰত যিটো আঁচ দিছিলোঁ সেইটোকে দিলোঁ তলত, আৰু ইয়াতো যি দিছিলোঁ তাকে দিলোঁ। এতিয়া তলৰ আঁচডালৰ পৰা আৰ্ম হোল, এপেক্স পইণ্ট, তাৰপিছতে কঁকাল, ৱেষ্ট আৰু এইটো লৈছোঁ মই হিপ চাইজ 22। তাৰপিছতে ফুল লেংথ এনেকৈ লোৱা হৈছে। এনেকৈ মাৰ্ক কৰি এতিয়া গোটেইকেইডাল আঁচ চিধা কৰি দিম। চিধা কৰি দি পেলাই এতিয়া ইয়াত যিমানখিনি লৈছোঁ মানে চেষ্ট চাইজত যিমান লৈছোঁ তাৰ পৰা 1 ইঞ্চি মাইনাছ কৰি কঁকালত দিছোঁ আৰু 1 ইঞ্চি প্লাছ 1/2 ইঞ্চ প্লাছ কৰি হিপ চাইজত মাৰ্ক কৰিছোঁ। এতিয়া এইখিনিলৈকে তললৈ 2 ইঞ্চি চিধাকৈ দি পেলাই বাকীখিনি এনেকৈ পইণ্টে মিলাই কৰিছোঁ। এইখিনি 2 ইঞ্চি চিধা দিব লাগে, কাৰণ তেনেকৈ দিলে আমাৰ মানে যিখিনি চেষ্ট চাইজ তাৰ লগত ধুনীয়া ফিটিং হয়। এতিয়া 1.5 ইঞ্চি এইফালে মাৰ্জিন লৈ লৈছোঁ, যাতে আমাৰ কুৰ্তিটো কেতিয়াবা যদি সৰু হয় আমি ডাঙৰ কৰি ল'ব পৰাকৈ। এনেকৈ এতিয়া গোটেইকেইটা পইণ্ট এনেকৈ মাৰ্ক কৰি ল'ম। এতিয়া মোৰ মাৰ্কিং হৈ গৈছে। এতিয়া এয়া আমি তললৈকে কেনেকৈ ল'ম। তললৈকে আমি যদি মিডিয়াম চাইজ হয় তেনেহ'লে 1/2 ইঞ্চ মাইনাছ কৰি ল'ব লাগিব, আৰু যদি 40+ হয় তেনেহ'লে চিধা, আৰু যদি স্মল চাইজ হয় তেনেহ'লে 1 ইঞ্চি বেছিকৈ ল'ব লাগিব। এতিয়া মোৰ যিহেতু এইটো মিডিয়াম চাইজ হয় সেইকাৰণে মই চিধাকৈ দিছোঁ। 40 চাইজ হয় সেইটো কাৰণে মই এইটো চিধাকৈ দিছোঁ। এতিয়া মোৰ মাৰ্কিং হৈ গৈছে, এইটো কাটিং কৰি ল'ম। এইটো ফ্ৰণ্ট ছাইড হয়, আৰু এইখিনিতে আমি ফ্ৰণ্ট ক্ৰছ প্লাছ 1/2 ইঞ্চ দি স্লিপ ষ্টিচিঙৰ কাৰণে দিব লাগিব। তাৰপিছত এনেকৈ আমি আৰ্ম হোলটো দি ল'ম। এতিয়া নেক উইথ লৈছোঁ মই 4 ইঞ্চ। এইটো 4 ইঞ্চ দি পেলাই মই কাটিছোঁ, মানে মই নেক উইথ 4 ইঞ্চ হ'লে 8 ইঞ্চ হ'ব টোটেল, আৰু এইটো তললৈ দিছোঁ 7 ইঞ্চ মানে 8 ইঞ্চ দিছোঁ, যাতে মই 7.5 মোৰ ৰেডি হৈ যাব। এনেকৈ মাৰ্ক কৰি ল'ম। মই এতিয়া ডিঙিটো ইয়াত নাকাটোঁ, কাৰণ মই বুকৰমত কাটিম। এইটো পেপাৰ পেষ্টিং ইউজ কৰিম, সেইটো কাৰণে এতিয়া মই এইখিনি কাটিং নকৰোঁ। পান গলা দিব পাৰে, ৰাউণ্ড গলাও দিব পাৰে, এইটো নিজৰ ইচ্ছাৰ কথা। এতিয়া মই এইটো কাটিং কৰি ল'ম। প্ৰথমতে শ্বল্ডাৰ ডাউন কৰি ল'ব, লৈ পেলাই এতিয়া কাটিং কৰি ল'ম। মাৰ্কিং য'ত কৰা হৈছে তেনেকৈয়ে মাৰ্কিঙৰ ওপৰতে মই কাটিং কৰি ল'ম। যেতিয়া এটা কুৰ্তি কাটিং কৰা হয় তেতিয়াহ'লে আমি এনেকৈ দুই তৰফ কৰি ল'ব লাগিব, আৰু এনেকৈ মাৰ্কিঙে কাটিং কৰি ল'ব লাগে। এতিয়া ফ্ৰণ্ট পাৰ্টটো ৰাখি মই বেক পাৰ্টটো কাটিম। বেক পাৰ্টটো 1/2 ইঞ্চ মানে অলপ এক্সট্ৰা ল'ব লাগে, তেতিয়া আমাৰ পিছফালৰ পৰা আগফাললৈ হালি নাহে। এতিয়া বেক ক্ৰছ ল'ম। বেক ক্ৰছ মোৰ 15 ইঞ্চ, মই ইয়াত 7.5 মাৰ্ক কৰিম। বাকী মাৰ্কখিনি এনেকৈ মই চব চিধা কৰি ল'ম। এতিয়া ফ্ৰণ্ট পাৰ্টটো যেনেকৈ কাটিছোঁ তেনেকৈ বেক পাৰ্টটো কাটি ল'ম। খালি চেঞ্জ কৰিব লাগিব আমাৰ এইখিনিতে আৰ্ম হোলটো অলপ এক্সট্ৰা থাকিব, আৰু ওপৰৰ ফালে অলপ এক্সট্ৰা 1/2 ইঞ্চ এক্সট্ৰা থাকিব।
বেক পাৰ্টৰ মাৰ্কিং প্ৰায় হৈয়ে গৈছে। এতিয়া মাৰ্কিঙে আমি কাটিং কৰি যাম। কিন্তু শ্বল্ডাৰ ডাউন কৰি ল'ব লাগিব এনেকৈ। ফ্ৰণ্ট পাৰ্টতকৈ বেক পাৰ্টটো ইমানখিনিয়ে মানে অলপ এক্সট্ৰা বেলেগ কৰিবলগীয়া হয়। এতিয়া আৰ্ম হ'লটো জুখি ল'ম। মোৰ আৰ্ম হ'ল আছিলে 18, মানে বেক পাৰ্টত 9 ইঞ্চ আৰু ফ্ৰণ্ট পাৰ্টত 9 ইঞ্চ আহি গৈছে। এতিয়া যাতে লৰচৰ নহয় সেইকাৰণে মই পিন আপ কৰি লৈছোঁ। এনেকৈ পিন আপ কৰি ল'লে ধুনীয়াকৈ মানে বস্তুটো কাপোৰটো লৰচৰ নহয়। কাটিং কৰি লওঁ। ফ্ৰণ্ট পাৰ্ট আৰু বেক পাৰ্ট কাটিং হৈ গৈছে মোৰ। এতিয়া য'ত য'ত কাট আছিলে তাত আমি আকৌ কাট লগাই ল'ম এনেকৈ। এতিয়া ইয়াত আমি বেক পাৰ্টটো যে আমাৰ কঁকালৰ ওচৰত কাপোৰ জমা হয় ফুলি থাকে, সেই কাপোৰখিনি মানে ফুলি নাথাকিবৰ কাৰণে আমি কি কৰিম, বেক চাইডে টাক্স দিম। বেক চাইডে টাক্স দিবলৈ কাৰণে আমি এপেক্স পইণ্টটো য'ত আছিলে আমাৰ শ্বল্ডাৰৰ পৰা এপেক্স পইণ্ট লৈ 1 ইঞ্চি ওপৰত এটা আঁচ মাৰিম। মানে মোৰ এপেক্স পইণ্ট 11 আছিলে, মই 10ত মাৰ্ক কৰি এতিয়া এইটো হৈছে ৱেষ্ট চাইজ। এই 1.5 ইঞ্চটো বাদ দি পেলাই, এইখিনি আমাৰ 1.5 ইঞ্চ এইটো মাৰ্জিন আছিলে, মাৰ্জিনটো বাদ দি এতিয়া এইখিনি মাৰ্কিং কৰি লৈছোঁ। তাৰ পৰা এইখিনি আমি এনেকৈ ভাগ কৰিম, মাজতে ভাগ কৰি এপেক্স পইণ্টৰ পৰা ইয়ালৈকে আমি চিধা এডাল মাৰ্ক দিম। আৰু এই এপেক্স পইণ্টৰ পৰা এইখিনিলৈকে যিমানখিনি হৈছে সিমানেই মই তললৈও আকৌ এডাল আঁচ দিম। এতিয়া এইডালো চিধা কৰি ল'ম এনেকৈ। এনেকৈ চিধা কৰি ল'ব লাগিব। এতিয়া আমি টাক্সটো ইফালে 1/2 ইঞ্চ আৰু সিফালে 1/2 ইঞ্চ, টোটেল 1 ইঞ্চৰ এটা টাক্স দিম। তেতিয়া আমাৰ এনেকৈ টাক্সটো দিলে কঁকালত যে যিখিনি কাপোৰ এক্সট্ৰা জমা হৈ থাকে, সেই এক্সট্ৰা কাপোৰখিনি ইয়াতে মেকআপ হৈ পেলাই আমাৰ মানে সেইফালে কাপোৰ ফুলি নাথাকি পাৰফেক্ট ফিটিং হৈ যায়। এতিয়া ট্ৰেচিং হুইল দি মই এই একেটা মাৰ্কে পিছ ছাইডলৈ লৈ যাম, যাতে মোৰ দুইটা ছাইডে সমানে পৰে। ট্ৰেচিং হুইলটোত লগত এনেকৈ দিলে আপোনালোকে দেখা নাই চাগে, কিন্তু ইফালে ডট ডটকৈ মাৰ্কিংটো আহি যায়, তেতিয়া সুবিধা হয়। এনেকৈ একেটা মাৰ্কে আমাৰ দুইফালে সমান সমানকৈ টাক্সটো হৈ গৈছে। এতিয়া বেক পাৰ্টৰ মাৰ্কিঙো আমাৰ হৈ গৈছে। বেক পাৰ্ট মাৰ্কিং আৰু কাটিং হৈ গৈছে। এতিয়া কাটিং কৰিব লাগিব আমি স্লিভ। বেক পাৰ্ট আৰু ফ্ৰণ্ট পাৰ্ট। বেক পাৰ্টটো ফ্ৰণ্ট পাৰ্টতকৈ 1/2 ইঞ্চ এক্সট্ৰা থাকিব। স্লিভ এটা কাটিবলৈ হ'লে প্ৰথমতে কাপোৰখন এনেকৈ 4 ভাগ কৰি ল'ব লাগিব। আৰু যিটো ফ'ল পাৰ্ট সেইটো নিজৰ ফালে থাকিব আৰু অ'পেন পাৰ্টটো বাহিৰৰ চাইডে থাকিব। এতিয়া মোৰ কাপোৰখন যিহেতু সমান নহয়, সেইটো কাৰণে মই কাপোৰখন সমান কৰি লৈছোঁ এনেকৈ আঁচ টানি। এনেকৈ সমান কৰি লৈছোঁ। এতিয়া স্লিভ কাটিবৰ কাৰণে লাগিব বাইচেপ ফিটিং, আৰু মোৰ যিটো মেজাৰমেণ্ট আছিলে সেইটো বাইচেপ আছিলে, মোৰ স্লিভ লেংথ আছিলে 16 ইঞ্চ। তাৰপিছতে এতিয়া 15 ইঞ্চ আৰু 1 ইঞ্চি এক্সট্ৰা জইনৰ কাৰণে লৈ পেলাই ওপৰৰ ফালে স্লিভ জইন চিলনিৰ কাৰণে লৈ পেলাই আমি এইটো মাৰ্ক কৰি লৈছোঁ, মানে 16ত মাৰ্ক কৰিছোঁ। আৰু ইয়াত এতিয়া আমি মাৰ্ক কৰিম যিটো আমাৰ বাইচেপ আছিলে, বাইচেপ প্লাছ 1/2 ইঞ্চ, আৰু যদি বেছি টান হয় তেতিয়াহ'লে আমি 1 ইঞ্চ দিব লাগিব।
1 ইঞ্চ আমি কেতিয়া কৰিম, ইয়াৰ পৰা এইটোখিনিলৈকে আমি বাইচেপ ডিভাইডেড বাই 2 ল'ম। যদি আমাৰ এইটো বেছি তললৈ যায়গৈ তেনেহ'লে 1 ইঞ্চি দিম, আৰু যদি 4 ইঞ্চি মানৰ ভিতৰত থাকে তেনেহ'লে হাফ ইঞ্চ দিম। এতিয়া মোৰ বেছি তললৈ গৈছে, 5 ইঞ্চি গুচি যোৱাৰ কাৰণে মই ইয়াত 1 ইঞ্চি দিছোঁ। আৰু এই বাইচেপৰ মাৰ্কটোতে আমি এইটো স্লিপ আৰ্ম হোল ডিভাইডেড বাই 2 দিম, মানে 9 ইঞ্চ। 9 ইঞ্চত দি পেলাই ইয়াত এটা মই বক্স বনাম। আৰু এই বক্সটো মানে ইয়াত আমি কিমান ল'ম এইটো অট'মেটিক নিজে ওলাই যায়। এইটো এতিয়া দুভাগ কৰি ল'ম। এইখিনিতে আমি বক্সটো ইফালৰ পৰাও দুভাগ কৰি ল'ম সমানে। আৰু ইয়াত এটা মাৰ্ক দিম। এতিয়া ইয়াত এটা বক্স বনাই ল'ম আৰু ইফালেও এডাল মাৰ্ক কৰি বক্স বনাই ল'ম। এতিয়া ইফালে এনেকৈ দি একদম সহজতে এনেকৈ কৰিলে একদম সহজতে আমাৰ স্লিপটো কাটিং হৈ যায়। এতিয়া চেপাৰ দি আৰ্ম হোল চেপাৰ দি আমি এনেকৈ চেপ দিম। এই পদ্ধতিৰে কাটিলে আপোনালোকৰ অতি সহজতে স্লিপ কাটিং হৈ যায়। আৰু ইয়াৰ পৰা আমি এই তলৰ কোণাটোৰ পৰা এইফালে 2 ইঞ্চ, নহ'লে সেই আঁচডালৰ পৰা ফ্ৰণ্ট আৰ্ম হোলৰ এইটো কোণাৰ পৰা ওপৰলৈ 0.75 ইঞ্চত মাৰ্ক কৰি এনেকৈ আমি আৰ্ম হোলটো কাটি ল'ম। দেখিছেনে, ইমান সহজতে আমাৰ কাটিং হৈ যায়। এতিয়া ল'ম মই ফিটিং, স্লিভছ ফিটিং, যিটো 12 ইঞ্চ, আৰু এইটো এক্সট্ৰা 1.5 ইঞ্চি। ইয়াতো তেনেকৈ এক্সট্ৰা 1.5 ইঞ্চি লৈ ল'ম। স্লিভছ মাৰ্কিং হৈ গৈছে। আপোনালোকে যদি মোৰ ভিডিঅ'সমূহ চাই ভাল পায় তেনেহ'লে প্লিজ মোৰ চেনেলটো লাইক কৰি দিব, কমেণ্ট কৰি দিব আৰু ছাবস্ক্ৰাইব কৰি দিব। আৰু লগতে যদি কিবা চাব বিচাৰে তেনেহ'লে কমেণ্ট কৰিব, মই নিশ্চয় সেই তাৰ ওপৰত এটা ভিডিঅ' বনাবলৈ চেষ্টা কৰিম। ফ্ৰণ্ট আৰ্ম হোল আৰু ওপৰতো হৈছে বেক আৰ্ম হোল। প্ৰথমতে মই বেক আৰ্ম হোলটো কাটি ল'ম, তাৰপিছত ইয়াত এটা কাটিং কৰি সেইটো। Thanks for watching.